সৃষ্টি তোৰ আকৌ কি হ'ল অথনিৰ পৰা মন মাৰি বহি আছ যে কৈও আকৌ কেতিয়াবা পামনে তহঁতৰ লগত এনেকৈ থাকিবলৈ বহুত বহুত দুখো লাগিছে আৰু ভালো লাগিছে কলৈ যাম নে কোৱা তোৰ নিজৰ ঘৰ বাৰী নাই নেকি ঘৰলৈ যাবি আকৌ নাহো উভতি মই নিজৰ ঘৰত নিজে থিয় দিব নোৱাৰিলেগে এখন ঘৰলৈ উভতি নাহো তাকে ক'লে কবি মাহী মাৰি অনাবত বকিয়া থাকে দেখিবই নোৱাৰে যা যা বহুত বাহিলি তই মাত্ৰ এখন ঘৰলৈ আকৌ এবাৰ উভতি নাহিবি বাহিৰে বাহিৰে ক'লৈ যাওঁ যাবি যা যা ভিতৰত বহুত কাম কৰি আছে এতিয়া কামত লাগি যাগে ডাঙৰ মানুহ বহুত খালি